অকণমানি স্কুলত গৈ আছে কেনে বাবা খবৰ ভাল মজা থ্যাংক ইউ নদীত গা ধোৱাৰ কিবা এটাই বেলেগ মজাটোই বেলেগ কেনেনো আল্টিমেট লাগে ন নদীত গা ধোৱাৰ মজাটোই বেলেগ আৰু ধুনীয়া বতাহ মাৰি আছে ই খুব ৰাতিপুৱা কিন্তু সদায় গা ধুব আহে ৱেলকাম বেক টু মাই ইউটিউব চেনেল স্বাগতম জনাইছোঁ পুনৰ এটা নতুন ভিডিঅ'লৈ ব্লগ তেনেহ'লে ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ লেটছ গো মূৰত গাঁৱত আহিছোঁ গাইজ মানে গৰু ববলৈ আহিছোঁ পথাৰত গৰু লৈ গৈ আছোঁ এতিয়া যাবই নোখোজোঁ গৰুটো কম জ্বালা দি আছে মানে চাওক আমাৰ গাঁৱৰ ৰাস্তা অৱস্থা অকণমানি স্কুলত গৈ আছে কেনে বাবা খবৰ ভাল মজা থেংক ইউ আমাৰ যোনটো মেইন ৰাস্তা আমাৰ ফালে যোনটো ঘৰ মোৰ যোনফালে ঘৰ এইটো চাইডে প্ৰব্লেম নাই অলপ এইটো চাইডে অকণমান প্ৰব্লেম আছে ৰাস্তাটোৰ প্ৰব্লেম আছে কেঁচা মাটি আমাৰ সেইটো চাইডে ধুনীয়া আৰু পকা বৰষুণ দিলে মানে ইফালে অহাৰ কাৰণে অকণমান অসুবিধা হয় গৰু ছাগলী আনিবৰ কাৰণে বাকীটো কোনো কথা আহি নপৰে কেঁচা মাটি অলপ খোজকাঢ়ি ভাল লাগে ধুনীয়া ঠাণ্ডা ক্লিন আৰু মই এতিয়া বাঁহৰ তলে গৈ আছোঁ আৰু নদী আছে এইটো কাষতে আমাৰ ওচৰতে গাঁওখনৰ ওচৰতে ধুনীয়া বতাহ মানে ইমান ধুনীয়া বতাহ মাৰিছে কি কুল কি কবি আৰু মজা লাগে এটাই গৰু আছে আমাৰ পোৱালি নাই গৰুটো আপোনালোক দুখাইছোঁ ৰ আমাৰ গাঁৱত কিনাৰৰ এইটো নদীটো কি ধুনীয়া আহল বহল ইমান ডাঙৰো নহয় ইমান সৰু নহয় মিডিয়াম আৰু ধুনীয়া মানে টানি থাকিলেও মানে আহিব নোখোজে খুব ৰাগ উঠে সেইখিনি টাইমত যেতিয়া আহিব নোখোজে বা ৰাস্তা ঘাটে যি পায় তাকে খাব খোজে আহিব নোখোজে খুব ৰাগ উঠে তেনেকুৱা মোৰ বোলে নহয় সকলোৰে হয় চাগে কিছুমানৰ হয় চাগে মোৰ বোলে নহয় খুব ৰাগ উঠে উপায় নাই ৰাগ উঠিলেতো নহ'ব না থৰি না গৰু বুজি পাব আমাৰ দৰে মানুহ নহয় না গৰুহে সেইকাৰণে গৰু নাম দিয়া গৈছে ধুনীয়াকৈ ঘাঁহ খাই আছে এতিয়া অলপ সেইটো চাইড দি দিম বাবাই গা ধুৱাইছে ৰাতিপুৱা গা ধুৱাইছে নদীত গা ধোৱাৰ কিবা এটাই বেলেগ মজাটোই বেলেগ কেনেনো আল্টিমেট লাগে ন নদীত গা ধোৱাৰ মজাটোই বেলেগ আৰু ধুনীয়া বতাহ মাৰি আছে ই খুব ৰাতিপুৱা কিন্তু সদায় গা ধুব আহে কলেজত যাবি নেকি বাবা কলেজত যাবি গুড ভালদৰে পঢ়ি থাকিবি হা খবৰ কেনেকুৱা কিহৰ কাৰণে নাই গাৰ্লফ্ৰেণ্ড থকা দিছে নেকি হয় ন কি চেম্পু ইউজ কৰা তুমি চেম্পুটো এডভাৰটাইজ মাৰি দি কি চেম্পু ইউজ কৰা হা হেড এণ্ড শ্বল্ডাৰ কোনোবাই কিবা এটা বেছিক ক্লিন এই কিবা চেম্পু এটা ইউজ কৰে গম নাপাওঁ মই দেখা নাছিলোঁ আজিকালি কি চেম্পু এইবোৰ ই সেইটো চেম্পু ইউজ কৰে এডভাৰটাইজ মাৰি দিছিলে মোৰ ইউটিউবত দি এডভাৰটাইজ মাৰি দিলে দুখাইছোঁ একবাৰ চেম্পু দুখাই দিয়া ক'ৰবাত দুখাই দি দুখাই দি অঁ আৰু গাম বুঢ়ী মাজা এইটো বুঢ়ী মাজা এই জাবৰাটো এইদি মানে গা ক্লিন কৰে ধুনীয়া কিন্তু বুঢ়ী আৰু ধুনীয়া ক্লিন হৈ যায় বেমাৰগুলি মানে মজা এডভাৰটাইজ মাৰি দিছোঁ দেই মোৰ ইউটিউবত গুড বয় ভেৰি গুড থেংক ইউ হা আমাৰ গৰুটো কি ধুনীয়া কিনাৰত খাই আছে এইখিনি ঘাঁহ কিনাৰত খাই আছে মজা কৰি মই ইয়াতে এটা ভিডিঅ' বনাইছোঁ তাৰ লগত ধুনীয়া কৰি খাই আছে ক্লিন মজাকৈ শান্তি মজা আৰু খাই জানে কি আল্টিমেট কি ধুনীয়াকৈ বুজি উঠিছে এই নাযাবি উৰি যাব আহি পিনে মজা নদীৰ কাষততো গমেই পায় গাঁৱৰ মানুহবোৰেতো গমেই পায় কেনেকুৱা ভিউ আৰু কেনেকুৱা বতাহ মাৰি থাকে কুল আৰু দুখাইছোঁ অকণমান খেতি বাতি দুখাইছোঁ আমাৰ গাঁৱৰ কেনে পৰিৱেশ হৈছে ধুনীয়া পূৰা গ্ৰীণ কালাৰ হৈ গৈছে একেবাৰে সেউজীয়া পৰিৱেশ হৈ গৈছে দুখাইছোঁ মই সম্পূৰ্ণ খেতি বাতি কেনে হৈ গৈছে এটা ভিউ চাব আপোনালোকে ফাইনেলি গৰু দিয়া জাগা সিলেকশ্যন কৰি ল'লোঁ এইখিনিতে মই দিম এইখিনি জাগাতে দিম সিলেকশ্যন কৰি ল'লোঁ বাকীখিনি পুৰা গৰু ফুল হৈ আছে গৰু খুঁটি মাৰিম এইখিনি জাগাতে গৰুটোক দিম
আৰু দুপৰীয়া লুৰাব আহিম জাগাখিনি চেঞ্জ কৰিব আহিম পানী খুৱাব আহিম আপোনালোকক দুপৰীয়া পানী খুৱাব আহাও মই দেখাম আপোনালোকক চাই থাকিব আপোনালোকে শেষলৈ ভিডিঅ'টো সম্পূৰ্ণ আজিকালি যিহে পৰিস্থিতি হৈছে পানী বৰষুণ চৰষুণ নেদায় মানে অৱস্থা বেয়া হৈ গৈছে এই পথাৰখনত এইবোৰ আৰু খেতিবোৰত মাটি ফাটি গৈছে এইবোৰ ধানৰ খেতি এই ধানৰ খেতিটো মানে বহুত মানে মাটি ফাটি গৈছে বৰষুণ যদি এজাকমান দিলে হয় দুদিনমান ধানখিনি ধুনীয়া চেহেৰা হ'ল হয় এতিয়া বৰ্তমান ঘৰত গৈ আছোঁ গৰু দিয়া হ'ল পথাৰত পুনৰ লগ পাম আকৌ গৰু পানী খুৱাব আহিলে মানে জাগা চেঞ্জ কৰি দিলে মানে আহি আছোঁ ফাইনেলি মই এতিয়া গৰু পানী খুৱাব আহিলোঁ আৰু এইখিনি জাগাখিনি মই চেঞ্জ কৰি দিম বৰ্তমান গৰু পানী খুৱাব আহিলোঁ এই খুঁটিটো উঘলি ল'লোঁ খুঁটিটো মানে গৰুটো টানি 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 খুঁটি ঢিলা কৰি দিছে মই যিটো মাৰি থৈ গৈছিলোঁ খুঁটি ঢিলা কৰি দিছে সেই গতিকে এতিয়া মই গৰু পানী খুৱাব গৈ আছোঁ হা কি ধুনীয়া এতিয়া বৰ্তমান আমাৰ গৰুটো কি ধুনীয়া কুল হিচাপত ধুনীয়া কৰি ঠাণ্ডা পানী খাইছে নদীৰ পানী ধুনীয়া কৰি চাওক গাইছ মই এতিয়া বেলেগ ঘাটত লৈ আনিছোঁ এইটো ঘাটটো বেলেগ হয় আৰু সেইটো ঘাটটো বেলেগ তেতিয়া মই অলপ আগতে দুটা ঘাটটো বেলেগ আছিল এতিয়াৰ ঘাটটো বেলেগ এতিয়া মই ওচৰত দিয়াৰ কাৰণে এতিয়া যিটো জেগাত মই গৰুটো দিছোঁ সেইটো জেগাত মানে ঘাটটো ওচৰতে আছে সেইটো আমি মেক্সিমাম তাত আমি গা ধুওঁ সিটো ঘাটত আমি গা ধুওঁ এইটো ঘাটত পানী চানী খুৱাওঁ তাতেও পানী খুৱায় ঘাটত মানে পানী চানী খোৱাৰ অকণমান অসুবিধা হয় অকণমান মানে অলপ দৱা টাইপৰ আছে শিল চিল আছে মানে কি হয় গৰুটো শ্লিপ খাই পৰি যোৱাৰ অকণমান চান্স থাকে ভৰি চৰি ভাঙি থাকিব মানে ইটো ঘাটৰ ওচৰত দিয়াৰ কাৰণে ইটো চাইডে লৈ আনিছোঁ আৰু ফাইনেলি মই পানী চানী খুৱাই গৰুটোক পানী চানী খুৱাই জাগাটো চেঞ্জ কৰি দিলোঁ অকণমান ছায়া পৰাকৈ দিলোঁ অলপ ঘাঁহ থকা জেগা বিচাৰি পেলাই অলপ ছায়া পৰাকৈ গৰুটো ইয়াতে দি দিলোঁ মই ইয়াতে খুঁটি মাৰি দি দিলোঁ এতিয়া আৰামছে খাই থাকিব ধুনীয়াকৈ আৰু আপুনি যদি গাঁৱৰ মানুহ গমেই পায় গাঁৱৰ পৰিৱেশবিলাক কেনেকুৱা আৰু আপোনাৰ ওচৰতো যদি নদী আছে তেনেকুৱা মোৰ গাঁওখনত যেনেকুৱা মোৰ গাঁওখনৰ ওচৰত যেনেকুৱা নদী আছে নদীৰ কিনাৰত এইবোৰ গছ গছনি চাওক এইবোৰ গছ গছনি এইটো মাথৰি আমাৰ নদীৰ মাথৰি ইয়াতে আহি পেলাই বতাহ খাৱাৰ মজাটোৱে বেলেগ বহুত বেলেগ মানে বহুত বেছি মজা লাগে মানে ইয়াৰে বতাহ খোৱা ধুনীয়া কৰি ইয়াতে বহি লগৰ লগত কথা পতা আহি পেলাই গৰু পানী খোৱা অকণমান ইয়াতে টাইম পাছ কৰা মোবাইল পিটিকা মানে মজাই বেলেগ আপুনি যদি চাইছে আপোনালোকৰ ওচৰত যদি এনেকুৱা নদী আছে আমাৰ ওচৰতো মোৰ গাঁওখনৰ ওচৰত যেনেকুৱা নদী আছে আপোনালোকৰ যদি গাঁওখনত যদি নদী আছে তেনেকুৱা আপোনাৰ ওচৰতো যদি এনেকুৱা নদী আছে আপোনাৰ গাঁৱত আপুনি গমেই পায় নিশ্চয় মজা কেনেকুৱা অলপ ফিলিংছটো ইয়াতে আহি বতাহ খাৱাৰ ফিলিংছটো বেলেগ চাওক আপুনি বেকগ্ৰাউণ্ডত চাওক এই বাগছৰ পাতকেইটা লৰি আছে হেলি আছে চাওক আৰু এইবোৰ কি মজা আৰু আজিৰ ভিডিঅ'টো মই ইমানতে সমাপ্ত কৰোঁ গাইজ কেনে পালে আপোনালোকে এই ভিডিঅ'টো আমাৰ নদী পাৰৰ মই গৰু পানী খুৱাব অহা গৰু জাগা চেঞ্জ কৰি দিয়া এইবোৰ দেখুওৱা পৰিস্থিতি বা নদী পাৰৰ এই পৰিৱেশ সেউজীয়া পৰিৱেশ ধাননি পথাৰ এইবোৰ কেনেকুৱা লাগিল আপোনাক কমেণ্ট কৰি দিব কমেণ্ট বক্সত আৰু যদি ভিডিঅ'টো চাই ভাল লাগিছে লাইক হৈ যায় এটা আৰু যদি আপুনি নতুনকৈ যদি মোৰ চেনেলত আহিছে প্লিজ ছাবস্ক্ৰাইব কৰি দিব এণ্ড বেল আইকনটো প্ৰেছ কৰি দিব আপুনি নতুন নতুন এডভান্স আগন্তুক ভিডিঅ' পাবৰ কাৰণে আজিৰ কাৰণে ইমানতে ভিডিঅ'টো সামৰোঁ বাই বাই জয় আই অসম।